নমস্কাৰ মই আজি বনাব লৈছোঁ থলুৱা এটা ৰেচিপি মানিমুনি মচন্দৰ ভেদাইলতা এয়া তাৰপিছত এয়া মাছ ধনিয়া পাতি লৈছোঁ এয়া মই পিচি লৈছোঁ মচন্দৰ ভেদাইলতাখিনি এয়া মই মাছ বাচি লৈছোঁ এয়া কেৰাহী পাতিম যিহেতু কে লোকেল মাছ হয় ভেদাইলতাৰ লগত বনাই খালে বহুত ঔষধি গুণ হয় মই লগতে গোটেইখিনি ঘৰুৱা সামগ্ৰী গোটাই লৈছোঁ মই মাছ ভাজিছোঁ যিহেতু মই কম তেলত মাছ ভাজিছোঁ মচন্দৰীৰ লগত আৰু ভেদাইলতাৰ লগত মানিমুনি দি পেলাই বনাম বেছি তেল দিলেই খালে মানে একো ভাল নালাগে মাছটো কেঁচা গোন্ধটো যাবৰ কাৰণে কম তেলতে মই মাছখিনি ভাজি লৈছোঁ যিহেতু বৰ বেছি কাঢ়া ফ্ৰাইও নকৰোঁ হাফ ফ্ৰাই কৰিম যাতে মাছৰ আৰু ভেদাইলতাখিনি ধুনীয়াকৈ মিক্স হৈ যায় তাৰ এয়া মই বনাই আছোঁ ধুনীয়াকৈ মই এয়া মাছখিনি ফ্ৰাই হৈ গ'ল এতিয়া মই এয়া মিক্সিত পিচি লৈছোঁ মই ভেদাইলতা আৰু মানিমুনি মচন্দৰ নৰসিংহ চব একেলগতে আৰু লগতে মই নহৰু আদা পিচি লৈছোঁ জলকীয়া ভতি সেয়া সকলোখিনি পিচি লৈছোঁ ধুনীয়াকৈ মিক্স হৈ গৈছে যিহেতু বৰ বেছি পানীও নিদিওঁ কম পানীতে বনাম মই যেনে গ্ৰেভি টাইপ হ'ব লাগে বেছি পানী দিলে খাই ভাল নালাগে মোৰ ছোৱালীজনী যেতিয়া চিজেং হৈছিলে মই তাইক ঘৰত আনি ৰাখোঁতে এনেকৈয়ে বনাই খুৱাই তাইক সোনকালে ভাল কৰিলোঁ যিহেতু ঔষধি গুণ হয় এয়া মোৰ চব্জি ধুনীয়া হৈ গ'ল যিহেতু এতিয়া মই নহৰু গোন্ধটো যাবৰ কাৰণে মই অকণমান শুকুৱাই ললোঁ কেঁচা গোন্ধ আহিব বুলি এতিয়া মই ধুনীয়াকৈ এয়া ভাজি লৈছোঁ এতিয়া মই মিক্সিত বাতিটো আখালি পেলাই অকণমান পানী দি দিছোঁ এয়া মোৰ ধুনীয়াকৈ মাছে ভেদাইলতাখিনি ধুনীয়াকৈ মিক্স হৈ গ'ল এয়া মিক্স ধুনীয়াকৈ হৈ গ'ল আপোনালোকে দেখিছে এয়া মোৰ পূৰা চব্জি উতলি আছে এয়া মোক চাওকচোন কিমান ধুনীয়াকৈ হৈ গ'ল এনেকৈয়ে আপোনালোকে খাই চাব যিহেতু ঔষধি গুণ বহুতকেইটা বেমাৰৰ পৰা আৰোগ্য হয় মইতো প্ৰায় মাজে মাজে এনেকৈয়ে বনাই খাই থাকোঁ এয়া চখ মোৰ চব্জি কিমান ধুনীয়া হৈ গ'ল বহুত বেছি পানীও নহয় বহুত বেছি হেৰিও নহয় আৰু লগতে মই ইয়াৰ চব বস্তু গোটাই লৈছোঁ কেঁচা জলকীয়া ধনিয়া নহৰু আদা পিঁয়াজ গোল নেমু মাছ ফ্ৰাই কৰি লৈছোঁ ইয়াৰ মই পিটিকাও বনাইছোঁ আপোনালোকেও এনেকৈ অকণ পিটিকা খাই যাবচোন কেনেকুৱা লাগে মোক জনাব